সকলোকে স্বাগতম জানাইছো আমাৰ চেনেলৰ অন্য এক ৰেচিপি ভিডিঅলৈ। আজি মই লৈ আহিছো জিকাৰ এটা সুন্দৰ ৰেচিপি, আশা কৰো আপোনালোকে চাই ভাল পাব। তেতিয়া আহকচোন ৰেচিপিটো বনোৱা আৰম্ভ কৰো। তাৰ বাবে মই লৈছো জিকাখিনি বাকলি গুচাই টুকুৰা টুকুৰকৈ কাটি লৈছো, আৰু পুদিনা লৈছো, কেঁচা জলকীয়া লৈছো, পিঁয়াজ, নহৰু আৰু আদা এইখিনি ৰেডি কৰি লৈছো। আৰু এতিয়া মই এটা কেৰাহী গৰম কৰি ইয়াতে মই তেল সৰিয়হৰ তেল দিছো, আৰু তেলখিনি গৰম হোৱাত ইয়াত মই জিৰা আধা চামুচ দি দিছো। আৰু তাৰপিছত মই নহৰু দিছো, আৰু নহৰুখিনি দিয়াৰ পিছতে পিঁয়াজখিনিও দি দিলোঁ। এতিয়া এইখিনি অলপ মই ভাজি ল'ম। আৰু এতিয়া কেঁচা জলকীয়াখিনিও দি দিছোঁ, তাৰপিছত দিছোঁ জিকাখিনি। মই জিকাখিনি হাই ফ্লেমত ভাজি ল'ম, কাৰণ ল' ফ্লেমত ভাজিলে ইয়াৰ পানী ওলাই থাকিব, সেইকাৰণে মই ঢাকোন নিদিয়াকৈ হাই ফ্লেমত ভাজি ল'ম। আৰু এতিয়া মই দিছোঁ সোৱাদমতে নিমখখিনি আৰু হালধি অলপ দি দিছোঁ। আৰু এতিয়া মই হাই ফ্লেমত এইখিনি ভাজি ল'ম। আৰু এয়া সুন্দৰকৈ ভজা হৈ গৈছে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি ঠাণ্ডা কৰি এইখিনি মিক্সাৰ জাৰ এটাত পিচি ল'ম। আৰু ইয়াত ঠাণ্ডা হোৱাৰ পিছত মই মিক্সি জাৰটোত দি দিছোঁ। আৰু দিছোঁ পদিনা এমুঠি, তাৰপিছত দিছোঁ আদা আৰু বাদাম দি দিছোঁ। এইখিনি ভাজা বাদাম মই দুইমুঠি দি দিছোঁ। আৰু এইখিনি এতিয়া সুন্দৰকৈ পিচি ল'ম। আৰু এয়া সুন্দৰকৈ মই পিচি ল'লোঁ। আৰু ইয়াতে এতিয়া মই নেমুৰ ৰস তিনি চামুচমান দি দিম। খুব সুন্দৰ এই চাটনি বুলি ক'ব পাৰে আপোনালোকে, খাবলৈ খুব সুন্দৰ লাগে, আৰু আপোনালোকে ভাত ৰুটি দুয়োটাৰে লগত খাব পাৰে। আৰু আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই ভাল পায়, আৰু যদি ভাল পালে এই ভিডিঅ'টো তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যিসকল নতুন তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু আশা কৰোঁ এনেদৰে আগলৈকো মৰম দি যাব। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে মই সামৰোঁ। নমস্কাৰ।